হেল্ল' ভিউৱাৰ্ছ, ৱেলকাম টু চানৰাইজ ক্ৰিয়েশ্যনছ। আজি আমাৰ অসম সাহিত্য সভাৰ চতুৰ্থ দিনা কাৰ্যসূচী আৰু আজি আমাৰ সাংস্কৃতিক শোভাযাত্ৰা হৈছে আৰু এয়া সকলো লোক দলে বলে ওলাই আহিছে। সকলো লোকে সাংস্কৃতিক যাত্ৰাত ভাগ লৈছে। আহকচোন আমি ইয়াৰ মাজলৈ সোমাই যাওঁ। আৰু ইয়াৰ লগতে আজি অসম সাহিত্য সভাৰ মঞ্চত গীত পৰিৱেশন কৰিব আহিছে জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকাৰ লগতে মহেন্দ্ৰ হাজৰিকা। আহকচোন আমি গীতৰ অনুষ্ঠানৰ মাজলৈ।
আৰু ইয়াৰ লগতে আজি থিয়েটাৰ ভাগ্যৰেবীৰ অন্তিম দিনা অৰ্থাৎ তৃতীয় নিশাৰ অন্তিমখন নাট পৰিৱেশন কৰিছে। আমি থিয়েটাৰৰ অকণমান দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গতিকে আহক আমি থিয়েটাৰৰ মাজলৈ সোমাই যাওঁ। Yeah.